নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ত আপোনালোকক বেগৰ কালেকশ্যন দেখুৱাম। যিহেতু পূজাৰ সময় আহি পাইছে, যিসকলে অনলাইন পাৰ্চেছ কৰিম বুলি ভাবি আছে তেওঁলোকে আগতীয়াকৈ পাৰ্চেছ কৰিব লাগিব, কাৰণ বস্তুটো গৈ পাব লাগিব সময়মতে। আৰু আজি মই বেগৰ কালেকশ্যন দেখুৱাম। বেগৰ কালেকশ্যনত আপোনালোকে গম পায় আজিৰ ভিডিঅ'ৰ বস্তুটো কাইলৈ হয়তো নাথাকিবও পাৰে, কাৰণ এইবোৰ বস্তু ছেইম ডিজাইনত আপোনালোকে ৰিষ্টক নহয়। ডিজাইন বেলেগ আহিব কিন্তু ছেইম ডিজাইনৰ ৰিষ্টক নহয়, কাৰণ এইবোৰ বাহিৰৰ পৰা অহা প্ৰডাক্ট হয়, সময় লাগিব আহি পাওঁতেও। আৰু ছেইম ডিজাইন যিহেতু নাহে, বেলেগ ডিজাইন আহিব, গতিকে ভাল লাগিলে আপোনালোকে দেৰি নকৰিব। আৰু অসমৰ ভিতৰত লগতে অসমৰ বাহিৰতো বস্তুসমূহ পাৰ্চেছ কৰিব পাৰিব। অসমৰ ভিতৰত যদি গহনা 500 টকালৈ পাৰ্চেছ কৰে শ্বিপিংটো ফ্ৰী থাকে, কিন্তু বেগৰ ক্ষেত্ৰত তেনেকুৱা নহয়। বেগটো যিহেতু ওজন থাকে আৰু ডাঙৰ থাকে, শ্বিপিংটো বহুত বেছি পৰে। তথাপিও আপোনালোকৰ পৰা মাত্ৰ 50 ৰুপিজ এটা শ্বিপিং লোৱা হয়। যদি বেগটোৰ ওজনটো কম থাকে তেতিয়াহ'লে আপোনালোকে এটা শ্বিপিঙত 50 ৰুপিজ শ্বিপিঙত দুটা ল'ব পাৰিব, কিন্তু বেগটোৰ ৱেইটটোৰ ওপৰত কথা হ'ব। আহক এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। যিসকলে অফলাইন ল'ম বুলি ভাবিছে তেওঁলোকৰ কথা নাই, কাৰণ দোকানত গৈ কিনে বস্তু চাই এদিনতে ল'ব পাৰিব। কিন্তু অনলাইনসকলৰ বাবে মই আগতীয়াকৈ ভিডিঅ'সমূহ প্ৰস্তুত কৰিছোঁ আৰু আপোনালোকক বস্তুসমূহ লোৱাত সুবিধা কৰিছোঁ। আহক প্ৰথম কালেকশ্যনটো দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। আৰু এইবোৰ কালেকশ্যন আপোনালোকক মই এইকাৰণে বাৰে বাৰে কৈ আছোঁ যে কোৱালিটিটো আপোনালোকে চাই ল'ব, কাৰণ বেলেগ ছেইম প্ৰডাক্ট কপি কৰি বহুত কম ৰেটতো ওলাই গৈছে মাৰ্কেটত। মই প্ৰথমতে এইটো কালেকশ্যন দেখুৱাইছোঁ, খুবেই ধুনীয়া কালেকশ্যন। কোৱালিটিৰ কথা এইকাৰণে কৈছোঁ, ছেইম বস্তু আপোনালোকে কোৱালিটি ৱাইজ বেলেগত যদি আপোনালোকে মল এখনত যায় বহুত বেছি প্ৰাইচ পৰিব। এইটো চব কোৱালিটি আপোনালোকে বহুত বেছি ভাল পাব। আৰু ডিজাইনটোতো বহুত ধুনীয়া, নতুন ষ্টাইলিছ বেগ হয়। ভিতৰৰ ফালে এনেকুৱা ধৰণৰ থাকিব, কইন্স পকেট এটা আছে। ইয়াতে ধুনীয়াকৈ মোবাইলটোও ল'ব পাৰিব, মেকআপৰ দুই এটা সামগ্ৰী বস্তুত ভৰাই ল'ব পাৰিব। আৰু ইয়াত আপোনালোকে এনেকুৱা নহয় যে লেতেৰা লাগিব বা এই যে যি বডি হয় পটকৈ এৰি যায়, তেনেকুৱা নহয়। এইটো আপোনালোকে ধুনীয়াকৈ ৰেগুলাৰ ইউজ কৰিব পাৰিব। আৰু এই বেল্টটো বৰ্তমান খুব বেছি ট্ৰেণ্ডত আছে। এই বেল্টটো আপোনালোকে এই বেগটো এনেকৈতো ল'বই পাৰিব। মই দীঘল কৰি ল'ব পাৰিব, যিহেতু দীঘল চুটি কৰি লোৱাৰ সুবিধা আছে। মই আপোনালোকক প্ৰথমতে এইটো লোৱাৰ ছিষ্টেমটো দেখুৱাইছোঁ। এনেকৈও ল'ব পাৰিব, দীঘলকৈ ল'ব পাৰিব, কাৰণ মই ভিডিঅ'ত আহিবৰ কাৰণে অকণমান চুটিকৈ দেখুৱাইছোঁ লোৱাৰ ষ্টাইলটো। এনেকৈতো ল'বই পাৰিব। যিসকল য়ং ছোৱালী হয়, পেণ্টৰ লগত পিন্ধিব, ড্ৰেছৰ লগত পিন্ধিলে খুব ভাল লাগিব। তাৰোপৰি আপোনালোকে মেখেলা চাদৰৰ লগতো ল'ব পাৰিব। বহুতে এনেকুৱা ভাবিব মেখেলা চাদৰৰ লগত নিমিলিব নেকি, নহয়, এইটো চবৰ লগতে মিলিব। খুব ধুনীয়া এটা কালেকশ্যন। আৰু প্ৰাইচটো পূজাৰ অফাৰত দিয়া গৈছে, যিহেতু এইটো 450 হয়। আপোনালোকে আজি লাভ কৰিব মাত্ৰ 400ত। শ্বিপিংটো এক্সট্ৰা পৰিব 400, 450 শ্বিপিঙৰ সৈতে 450 পৰিব। কিন্তু বেগটো আজি মাত্ৰ 400ত দিয়া গৈছে। ইয়াৰ কালাৰ অপশ্যন আছে, কালাৰ অপশ্যনো মই দেখুৱাই দিছোঁ। ইয়াৰে নেক্সট কালাৰটো চাওঁ, খুব ধুনীয়া এটা কালাৰ। আৰু আপোনালোকে এই কালাৰটো বহুতেই বেছি ভাল পায়। বেল্টটো দিয়া গৈছে এইডাল, বহুত ধুনীয়া এটা কালেকশ্যন। ছেইম প্ৰাইচ 400 ৰুপিছতে ল'ব পাৰিব। এই বেগটোৰ প্ৰাইচ 400ত ল'ব পাৰিব। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব যিটো কালাৰেই ভাল লাগে। ইয়াৰ আৰু এটা কালাৰ আছে। ইয়াৰ নেক্সট কালাৰটো দেখুৱাইছোঁ। এইটো ব্ৰাউন কালাৰত আছে, খুব ধুনীয়া চকলেট ব্ৰাউন কালাৰত আছে। বেল্টটো থাকিব এনেকুৱা ডিজাইন ছেইম থাকিব। আৰু এই চব ওচৰৰ পৰা দেখুৱাই দিছোঁ, বহুত ধুনীয়া হয়। পূজা স্পেচিয়েল কালেকশ্যন, যেতিয়াই ল'ব খুব ভালো পাব, দেখিব ষ্টাইলিছ লাগিব। মাত্ৰ 400 টকা এই ধুনীয়া কালেকশ্যনটো পাই আছে। বেগৰ কালেকশ্যনৰ মাজতে হঠাতে স্ক্ৰীনশ্বটসমূহ দেখা পাই আপোনালোকে নাভাবিব যে হঠাৎ কিয় স্ক্ৰীনশ্বটসমূহ আহিলে। আচলতে মোৰ ভিডিঅ'ত সকলো ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰে, সকলোৰে কমেণ্টবোৰ পঢ়োঁ মই। তাৰ মাজত আজি মই কেইটামান কমেণ্ট ছিলেক্ট কৰি আপোনালোকৰ আগত দেখুৱাইছোঁ। সকলোৰে কমেণ্টবোৰ পঢ়িছোঁ। আৰু যিহেতু মই ভিডিঅ'ত জনাইছিলোঁ লাষ্ট ভিডিঅ'ত যে আপোনালোকৰ কমেণ্টৰ ওপৰত নিৰ্ভৰ কৰি এটা উপহাৰ দিয়া হ'ব। আৰু উপহাৰটো থাকিব কপাৰ বেছ গ'ল্ড পলিচৰ ৰেগুলাৰ ইউজেবল ইয়াৰিং ছেটযোৰ। আৰু সেই উপহাৰটো লাভ কৰিছে এই কমেণ্টকেইটাৰ ভিতৰত এটা কমেণ্টে। তেওঁ হৈছে ভাগ্যশ্ৰী বৰুৱা। বহুত ধুনীয়া, অলৱেজ লাভ ইউৰ কালেকশ্যন বুলি তেওঁ কমেণ্ট কৰিছে। অকল যে এই ভিডিঅ'টোত কমেণ্ট কৰিছে তেনেকুৱা নহয়, মোৰ প্ৰায় ভিডিঅ'ত তেখেতে কমেণ্টবোৰ কৰি আছে। ইয়াৰ মাজতো আৰু কেইগৰাকীমান আছে, মই দেখা পাওঁ তেওঁলোকে প্ৰত্যেকটো ভিডিঅ'তে খুব ধুনীয়া ধুনীয়া কমেণ্টবোৰ কৰি আছে। গতিকে আপোনালোকে এনেকৈ সদায় মোক মৰমবোৰ দি থাকিব, ছাপোৰ্ট কৰিব। ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব, তেতিয়া নতুন নতুন ভিডিঅ'ৰ আপডেটবোৰ পাব। আহক নতুন কালেকশ্যনবোৰ আকৌ চাব চেষ্টা কৰোঁ। নেক্সট দেখুৱাইছোঁ টাইগাৰ প্ৰিণ্টৰ এই বেগটো। আৰু এইটো খুব ধুনীয়া গ্লছী লুক দিয়া টাইগাৰ প্ৰিণ্ট হয়। ইয়াতে কালাৰ অপশ্যন আপোনালোকে পাই যাব। মই হোৱাইটত দেখুৱাইছোঁ, ব্লেক এণ্ড হোৱাইটত আছে। আৰু এইটো হেণ্ডবেগ হিচাপতো ল'ব পৰা সুবিধা আছে, লগতে স্লিং বেগ হিচাপতো ল'ব পাৰিব।
ইয়াৰ ভিতৰত দুটা চেম্বাৰ আছে এনেকৈ দুটা চেম্বাৰ আছে বহুতেই ধুনীয়া এটা কালেকশ্যন পূজাত ল'ব পৰা বৰ ধুনীয়া কালেকশ্যন কালাৰ যিকেইটা অপশ্যন আছে মই দেখুৱাই দিম ইয়াৰ মূল্য আহিব আপোনালোকে আগতে যিসকলে লৈছে 350 লৈছিলে কিন্তু পূজাৰ অফাৰত মাত্ৰ 300 টকাত দিয়া গৈছে এই বেগটো আপোনালোকে 300 টকাত লাভ কৰিব পূজাৰ অফাৰৰ কাৰণে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব দেখিছেনে ডিজাইনটো কিমান ধুনীয়া হয় হেণ্ডবেগ আৰু স্লিং বেগ হিচাপত ল'ব পাৰিব কালাৰকেইটা মই দেখুৱাইছোঁ কি কালাৰ আছে কালাৰ কেইটা চাই লওক ডিজাইন সেম হ'ব এটো একদম অৰিজিনাল টাইগাৰ প্ৰিন্টতে আছে হিচাপত ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব মাত্ৰ 300 টকা অফাৰ প্ৰাইজত দিয়া গৈছে মাত্ৰ 300 টকা অফাৰ প্ৰাইজত দিয়া গৈছে খুবেই ধুনীয়া এটা ষ্টাইলিছ লুক দিয়া কালেকশ্যন নেক্সট কালাৰটো চাওক গোটেইকেইটা কালাৰে খুব ধুনীয়া হয় এইটো ভাল লাগিলে এইটো লৈ ল'ব পাৰিব হেণ্ড আৰু স্লিং দুটা হিচাপতে লোৱাৰ সুবিধা আছে মাত্ৰ 300ত দিয়া গৈছে যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব 300 অনলি এনেকৈ হাতত লৈ কিনে দেখুৱাইছোঁ আপোনালোকে নিশ্চয় ধৰিব পাৰিছে কিমানমান ডাঙৰ হ'ব আৰু যদি আপোনালোকে পিংক কালাৰ ভাল পায় তেতিয়াহ'লে এইটো পিংক কালাৰত আছে এইটো পিংক কালাৰত আছে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ সেম হয় 300 নেক্সট কালেকশ্যনটো চাওক গোটেইবোৰ পূজা স্পেচিয়েল কালেকশ্যন হয় জাষ্ট ৱাও কালেকশ্যন কালাৰটো অলিভ কালাৰত আছে ডিজাইনটো চাওক আৰু ইয়াৰে ওপৰৰ ডিজাইনটো চাওকচোন কিমান যে ধুনীয়া লগা এটা ইউনিক কালেকশ্যন দিয়া গৈছে বহুত ধুনীয়া লাগিব ভিতৰখনো মই দেখুৱাইছোঁ আৰু ইয়াৰ খোলাৰ চিষ্টেমটো চাওকচোন এয়া বহুত ধুনীয়া ব্ৰেণ্ডেড লুক দিয়া এটা কালেকশ্যন হয় ভিতৰ ফালে আপোনালোকে চেম্বাৰটো দেখিছে এটা চেম্বাৰ থাকিব যেহেতু এইবোৰ ষ্টাইলিছ বেগ হয় ইয়াতে মোবাইলটো অন্য সৰু সুৰা অলপমান সামগ্ৰী ল'ব পাৰিব কিন্তু ষ্টাইলিছ লুক দিয়া এটা কালেকশ্যন ইয়াত ল'ব পাৰিব পূজাত আপুনি যেতিয়া লৈ যাব আপোনাৰ বেগটোৱে কেৱল চাব ইমান ধুনীয়া লাগিব প্ৰাইচটো যিহেতু একদম ৰিজনেবলত ৰখা গৈছে মাত্ৰ 450 ৰুপিছত দিয়া গৈছে মাত্ৰ 450 টকাতে দিয়া গৈছে বহুত ধুনীয়া আপোনালোকে বেলেগত এবাৰ অনলাইন অফলাইন মাৰ্কেট চেক কৰিহে মোৰ পৰা পাৰচেজ কৰিব কাৰণ কোৱালিটি ৱাইজ মই কোৱালিটি একদম ওচৰৰ পৰা দেখুৱাইছোঁ সেম কোৱালিটি যদি আপোনালোকে মোতকৈ কমত পায় তেতিয়াহ'লে ভালেই কথা আৰু যদি আপোনালোকে মোৰ পৰা কমত পোৱা যেন পায় তেতিয়াহে পাৰচেজ কৰিব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 450 ৰুপিছত খুব ধুনীয়া এটা ষ্টাইলিছ বেগ দিয়া গৈছে এতিয়া আহিছোঁ মোৰ পিছফালে থকা বেগসমূহ আপোনালোকক ওচৰৰ পৰা দেখুৱাওঁ আৰু প্ৰাইচসমূহ জনাই দিওঁ আৰু এইবোৰ গোটেইবোৰ ফেঞ্চি ষ্টাইলিছ বেগ হয় বহুত ধুনীয়া এইটো চাওক এইটো এটা বেগ দেখুৱাই দিছোঁ একদম ওচৰৰ পৰা ইয়াতে খুব ধুনীয়া ৱৰ্ক কৰা আছে যদি আপোনালোকৰ এইটো ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব আৰু ওপৰৰ ডিজাইনটো চাওক হেণ্ডবেগ হিচাপতে ল'ব পাৰিব বিৰাট ধুনীয়া ডিজাইন কৰা আছে ভিতৰ ফালে দুটা চেম্বাৰ আছে ভিতৰত আপোনালোকৰ ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব পূজাৰ অফাৰৰ কাৰণে এইটো মাত্ৰ 400ত দিয়া গৈছে যিহেতু এইটো প্ৰাইচ 450 হয় বৰ্তমান পূজাৰ কাৰণে আপোনালোকে 400ত ল'ব পাৰিব বিৰাটেই ধুনীয়া এটা ষ্টাইলিছ বেগ হয় স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব নেক্সট দেখুৱাইছোঁ এই বেগটো ৱাও ইমান যে ধুনীয়া এটা বেগ হয় ইমান ধুনীয়া এটা বেগ হয় আপোনালোকে প্ৰাইচটো গেছ কৰক এইটোৰ প্ৰাইচটো মই নকওঁ কিন্তু আপোনালোকে গেছ কৰক কিমান মান হ'ব বহুত ধুনীয়া কালেকশ্যন যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব ভিতৰ ফালে যথেষ্টখিনি স্পেচ আছে যিহেতু বেগটো ডাঙৰ হয় যথেষ্টখিনি স্পেচ আছে তাৰ উপৰিও আপোনালোকে যদি এইটো হেণ্ডবেগ হিচাপতো ল'বই পাৰিব এনেকুৱা ধৰণৰ আৰু যদি স্লিং বেগ হিচাপত ইউজ কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে এই বেল্টডাল ইউজ কৰি স্লিং বেগ হিচাপতো ল'ব পাৰিব খুবেই ধুনীয়া এই কালেকশ্যনটো স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব প্ৰাইচটো আপোনালোকক হোৱাটছআপত জনোৱা হ'ব তথাপিও আপোনালোকে কমেণ্ট কৰিব এই বেগটোৰ কিমান মান প্ৰাইচ হ'ব পাৰে কিমান ধুনীয়া হয় ডাঙৰ হয় যথেষ্টখিনি ডাঙৰ আছে বেগটো ল'লেও বহুত ধুনীয়া লাগিব খুব ধুনীয়া এনেকৈ পাৰ্ল ৱৰ্কত আছে স্ক্ৰীনশ্বট লৈ ল'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব আৰু এটা তেনেকৈ পাৰ্ল ৱৰ্কতে আছে আৰু বাকীখিনি হয় ডিজাইনটো অকণমান বেলেগ হয় ইয়াৰে ভিতৰত এটা চেম্বাৰ আছে ডাঙৰ চাইজত আছে যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচটো সেম হয় এইকেইটা প্ৰাইচ আপোনালোকে মেছেজ কৰিব দামটো জনোৱা হ'ব খুবেই ধুনীয়া বহুত ধুনীয়া কালেকশ্যন স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব একদম ওচৰৰ পৰা দেখুৱাইছোঁ চাওকচোন কিমান ধুনীয়া হয় যেতিয়া ল'ব বহুত ভাল লাগিব আপোনালোকৰ এইটো লুক লেডাৰৰ হয় আৰু লোৱা চিষ্টেমটো তেনেকুৱাই হয় পাৰ্ল ৱৰ্কতে আছে ইয়াতো আপোনালোকে হেণ্ড আৰু স্লিং বেগ হিচাপত লোৱাৰ সুবিধা আছে খুব ধুনীয়া ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব বহুত ধুনীয়া কালেকশ্যন দেখিয়ে মৰম লাগি যোৱা কালেকশ্যন বুলি কয় যে এইবোৰ কালেকশ্যন দেখিলেই মৰম লাগি যায় স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট এই ডিজাইনটো দেখুৱাইছোঁ এইটো আপোনালোকে আজি লাভ কৰিব খুব ধুনীয়া লুক লেডাৰৰ হয় কালেকশ্যনটো হেণ্ড বেগ আৰু স্লিং বেগ হিচাপত ল'ব পাৰিব
ভিতৰ ফালে দুটা চেম্বাৰ আছে স্লিং বেগ হিচাপত ল'ব বিচাৰিলে বেল্টটো খুলি কিনে আপোনালোকে বেল্টটো লগাই ল'ব যদি এইটো ভাল লাগিছে যিহেতু এইবিলাকৰ প্ৰাইচ 450 হয় আজি আপোনালোকে এইবোৰ মাত্ৰ 370 ৰুপিছত দিয়া গৈছে পূজাৰ অফাৰত 370 দিয়া গৈছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব এটা দেখুৱাইছো ব্ৰাউন কালাৰত আছে বহুত ধুনীয়া আৰু এইটো আপোনালোকে বহুত বিচাৰি আছিলে ইয়াৰ কালাৰ মাত্ৰ এতিয়া ব্ৰাউন কালাৰত আছে বাকি যেকিটা কালাৰ আছে শেষ হৈ গৈছে ষ্টক উলিয়াওঁতে এইটো ব্ৰাউন কালাৰত পাইছো যিসকলে বিচাৰি আছিল ব্ৰাউনটো ভাল লাগিলে আপোনালোকে ল'ব পাৰিব ব্ৰাউনটো ল'ব পাৰিব আৰু এতিয়া বৰ্তমান যেটো অফাৰো চলি আছে 400ত ল'ব পাৰিব হেন আৰু স্লিং বেগ হিচাপত ল'ব পৰা সুবিধা আছে ভিতৰত দুটা চেম্বাৰ থাকিব স্ক্ৰীনশ্বট লৈ ল'ব যেতিয়া আপোনালোকে ল'ব নিজেই গম পাব এটা খুব ধুনীয়া ষ্টেণ্ডাৰ্ড লুক দিয়া কালেকশ্যন হয় অনলি 400ত ল'ব পাৰিব এইটো এটা খুব ধুনীয়া অলিভ কালাৰত আছে 400তে ল'ব পাৰিব বাকিবোৰ সেম হয় ডাল স্লিং বেগ হিচাপত লোৱা বেল্ট আছে দুটা চেম্বাৰ থাকিব আৰু ডিজাইনটো থাকিব এইটো 400 স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব অনলি 400ত ল'ব পাৰিব পূজাৰ অফাৰ যিহেতু মিছ নকৰিব এইটো এটা চাওক কিমান যে ধুনীয়া কালেকশ্যন বেছ কালাৰত আছে ভিতৰত দুটা চেম্বাৰ থাকিব আৰু ওপৰৰ ডিজাইনটো বহুত ধুনীয়া লাগিছে যেতিয়া আপোনালোকে ল'ব নিজে গম পাব বহুত ধুনীয়া একদম সিম্পল হয় কিন্তু ষ্টেণ্ডাৰ্ড লুক দিয়া কালেকশ্যন যদি ভাল লাগিছে একদম ওচৰৰ পৰা দেখুৱাইছো ডিজাইনটো চাওক কেনেকুৱা ধৰণৰ হ'ব প্ৰাইস আহিব ইয়াৰে মাত্ৰ 420 ৰুপিস মাত্ৰ 420 টকা দিয়া গৈছে স্ক্ৰীনশ্বট ল'ব সোনকালে বুকিংবোৰ কৰি ল'ব এতিয়া আহিছো এই দুটা কালেকশ্যনলৈ ইমান বেছি ধুনীয়া কালেকশ্যন চাওকচোন এইটো আহিব ইয়েলো কালাৰত বহুত ধুনীয়া এটা কালেকশ্যন হয় বহুত ধুনীয়া এটো আপোনালোকে হ্যান্ডবেগ স্লিং বেগ হিচাপতো ল'ব পাৰিবই তাৰপৰি হ্যান্ডবেগ হিচাপত লওঁতে চাওকচোন কিমান এটা ধুনীয়া ষ্টাইল আৰু এইবোৰ আপোনালোকে নিশ্চয় দেখা পাইছে সেলিব্ৰিটি বিলাকে বেছিকৈ লয় সেইবোৰ আপোনালোকে যাতে সকলোৱে ল'ব পাৰে তেনেকৈ কপি কৰি বনাইছে কিন্তু কোৱালিটি এটো বহুত ভাল পাব এই চাও লুক লেডাৰৰ কোৱালিটি হয় লুক লেডাৰ হয় কোৱালিটি বহুত বেছি ভাল পাব কেতিয়াবা কিবা কাৰণ কিবা লাগিলে কুলিন দি ধুনীয়াকৈ মুছি দিলেই উঠি যাব এইটো চাওক খোলা সিস্টেমটো কেনেকুৱা এনেকৈ খুলি দিলে হ'ল ভিতৰত ধুনীয়াকৈ দুটা চেম্বাৰ আছে বেল্ট দিয়া আছে যেতিয়া বেল্ট ইউজ কৰিব বিচাৰে বেল্ট ইউজ কৰিব পাৰিব আৰু ইয়াৰ বৰ্তমান দুটা কালাৰ আছে এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ মূল্য দিয়া গৈছে মাত্ৰ 499 মাত্ৰ 499ত ইমান ধুনীয়া এটা কালেকশ্যন পাই আছে চাওক মিছ নকৰিব সোনকালে বুকিং কৰি ল'ব অনলি 499ত দিয়া গৈছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব এনেকুৱা ধৰণৰ ষ্টাইলিছ বেগ আপোনালোকে এইটোৰ পিছত আৰু পাবও পাৰে বা নাপাবও পাৰে গতিকে পূজাৰ সময়ত যদি ল'ম বুলি ভাবিছে এইটো মিছ নকৰিব এইটো চাওক আৰু এটা খুব ধুনীয়া সেম ডিজাইন হয় এইটো ব্ল্যাক কালাৰত আছে আপোনালোকে ওচৰৰ পৰা দেখাওঁতে নিজেই গম পাইছে চাগে ইয়াৰ কোৱালিটি কিমানখিনি ধুনীয়া হ'ব আৰু ডিজাইনটো গম পাইছে কেনেকুৱা ধৰণৰ হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 499 স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব অনলি 499 বহুত ধুনীয়া হয় এতিয়া আহিছে আৰু এটা অফাৰ লৈ এই বেগবোৰৰ ওপৰত পূজাত এইবোৰ ল'ব বহুত ধুনীয়া লাগিব এটা মই ভালকে দেখুৱাই দিছো এই বেগটোত আপোনালোকে আজি অফাৰ পাব যেহেতু এটোৰ প্ৰাইসটো 250 আছিল অফাৰত আপোনালোকে পাব ভিতৰখন কেনেকুৱা হয় দেখুৱাই দিছো এটো এনভেলপ পাৰ্চ হয় এয়া ভিতৰখন দেখুৱাই দিছো ভিতৰখন এনেকুৱা ধৰণৰ হ'ব ভিতৰত এটা কনচ পকেটো আছে আৰু যদি আপোনালোকে হ্যান্ডবেগ হিচাপত ল'ব বিচাৰিলে এনেকুৱা ধৰণৰ লাগিব দেখিলে আৰু স্লিং বেগ হিচাপত ল'ব বিচাৰিলে এয়া চেইন দিয়া আছে আৰু বহুত বেছি ডাঙৰো নহয় বহুত সৰুও নহয় মিডিয়াম সাইজত আছে লৈও ভাল পাব আৰু ইয়াৰ মূল্য দিয়া গৈছে মাত্ৰ 250 টকাৰ বস্তুটো আজি লাভ কৰিব মাত্ৰ 200ত 200 টকাতে দিয়া গৈছে 50 টকা আপোনালোকে ডিসকাউন্ট পাব আৰু এনেকুৱা ধৰণৰ বেগবোৰ আপোনালোকে এটা শিপিংত তিনিটা লৈ ল'ব পাৰিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰিন্টবোৰ দেখুৱাই দিছো যেটো ভাল লাগে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব মাত্ৰ 200 টকা দিয়া গৈছে একদম ওচৰৰ পৰা দেখুৱাই দিছো সব খুব ধুনীয়া কেমেৰাত কৈ ৰিয়েলত বেছি ধুনীয়া আহিছে আপোনালোকক হয়তো কেমেৰাত সেইখিনি ধুনীয়াটো মই দেখুৱাব পৰা নাই ইয়াৰ প্ৰিন্ট দেখুৱাইছো সব যেটোৱে ভাল লাগে হেতু স্ক্ৰীনশ্বট লৈ ল'ব পলিথিনৰ পৰা খুলি দেখুৱা নাই আৰু এসা খুব ধুনীয়া হয় যদি এটো ভাল লাগে এটো লৈ ল'ব পাৰিব নেক্সট আৰু এটা কালাৰ আছে এটো এটা কালাৰ অনলি 200 টকাত ল'ব পাৰিব খুব ধুনীয়া এটো এটা প্ৰিন্ট আছে এনেকুৱা ধৰণৰ প্ৰিন্টবোৰ হ'ব যদি ভাল লাগে সোনকালে বুকিং কৰি ল'ব যেটো অফাৰ দিয়া গৈছে শেষে হৈ যাব সোনকালে বুকিংবোৰ কৰি ল'ব আজিৰ ভিডিওটো ইয়াতে সামৰিছো ভিডিওটো চাই কেনেকুৱা পালে কমেন্ট কৰি জনাব আৰু আগলৈ ভিডিওবোৰ চাই যাব নতুন নতুন কালেকশ্যনৰ সৈতে মই ভিডিওবোৰ দি যাম আৰু নেক্সট ভিডিওত বেগৰ কালেকশ্যনে লৈ আহিম আপোনালোকে
যিহেতু বেগবোৰো বিচাৰি আছে জুৱেলাৰীও আহিব অতি সোনকালে জুৱেলাৰী কালেকশ্যনো লৈ আহিম আজিলৈ এৰিছোঁ ধন্যবাদ